Okay, we are live now. We can start. Okay. Ma'am, Good evening. start কৰি দিওঁ। Kora. নমস্কাৰ, শুভ সন্ধিয়া সকলোলৈকে। এনাজৰী আজি আন এটি অনুষ্ঠানলৈ আপোনালোকক সকলোকে স্বাগতম। আজি আমাৰ মাজত উপস্থিত আছে পাঞ্চালী তামুলী বাইদেউ। বাইদেউ, প্ৰথমতে আপোনাক এনাজৰীলৈ স্বাগতম জনাইছো। আৰু যিসকল লোকে আজি পোনপ্ৰথমবাৰৰ বাবে এনাজৰী চাই আছে তেওঁলোকৰ বাবে এনাজৰী এটি চমু আভাস দিব বিচাৰিছো। এনাজৰী হৈছে এক বান্ধোন। এই বান্ধোন হৈছে নিজ মাতৃভূমিৰ প্ৰতি থকা শ্ৰদ্ধা আৰু নিজ মাতৃভূমিৰ প্ৰতি থকা নিভাঁজ ভালপোৱাৰ নিবিড় বান্ধোন। 2018 চনত মাননীয় মিলিন্দ দত্ত ডাঙৰীয়া ছাৰে এই বেচৰকাৰী অনুষ্ঠানটিৰ প্ৰতিষ্ঠা কৰে, যাৰ একমাত্ৰ উদ্দেশ্য হৈছে আপোনালোকৰ মাজত সমাজৰ সেই সকল লোকক চিনাকি কৰি দিয়া যিয়ে নিজ কৰ্ম প্ৰতিভাৰে নিজৰ এক সুকীয়া পৰিচয় দাঙি ধৰাৰ লগতে নিজ মাতৃভূমি আৰু সমাজখনক আগবাঢ়ি লৈ যোৱাত সহায় কৰি আহিছে। সেই সকল মহান ব্যক্তি আমাৰ সকলোৰে বাবে প্ৰেৰণাৰ উৎসস্বৰূপ। আজিও ঠিক একেদৰে আমাৰ মাজত পাঞ্চালী বাইদেউ উপস্থিত আছে। তেওঁৰ আজি আমাৰ লগত চিলড্ৰেন ৰাইটছৰ ওপৰত কথা পাতিব। চাইল্ড লেবাৰ এণ্ড হিউমেন ৰাইটছৰ ওপৰত কথা ক'ব। পোনপ্ৰথমতে বাইদেউৰ ইন্ট্ৰডাকশ্যনটো মই দি দিব বিচাৰিছো। She is working areas are education, technology, public policy, government, social, sustainability and children rights. Ma'am, first of all, আমি আপোনাৰ বিষয়ে অলপমান জানিব বিচাৰিম। মোৰ নাম পাঞ্চালী তামুলী। Thank you মোক ইয়াতে ইনভাইট কৰাৰ বাবে। মই এডুকেশ্যন, চিলড্ৰেন ৰাইটছ আৰু চিলড্ৰেন কেয়াৰ এণ্ড প্ৰটেকশ্যন লৈ কাম কৰোঁ। মই আজিৰ দিনত ব্লু ষ্টাৰ আৰু ব্লু ষ্টাৰ ফাউণ্ডেশ্যনৰ কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি হেণ্ডেল কৰোঁ। মোৰ 13 বছৰ এক্সপিৰিয়েঞ্চ আছে চাইল্ড ৰাইটছৰ লগত কাম কৰাৰ। মোৰ ৱৰ্ক জাৰ্ণি আৰম্ভ হৈছিলে অসমৰ পৰা। মই অৰিজিনেলি অসমৰ। মই এতিয়া থাকো বম্বেত আৰু ইয়াৰ পৰাই কাম কৰি আছো। কিন্তু মোৰ কাম দেশ বিদেশৰ লগত কাম কৰো আৰু তাৰে বেলেগ বেলেগ চিলড্ৰেন ইছ্যুজৰ ওপৰত লিখা পঢ়া কৰো। আজিৰ বিষয়টো মই নিকুমণিৰ লগত আজি কথা পাতিম চাইল্ড লেবাৰ আৰু চাইল্ড লেবাৰ আজিৰ দিনত কেনেকুৱা ধৰণৰ ইছ্যুজ চলি আছে, কি ধৰণৰ কথা বাৰ্তা, কি ধৰণৰ ডিছকাশ্যনছ ডিবেটছ অল এৰাউণ্ড ৱৰ্ল্ড চলি আছে আৰু লগতে ইণ্ডিয়াত কি ধৰণৰ আমাৰ কাম চলি আছে। মই আজি তাৰে বিষয়ে অলপ কথা পাতিব বিচাৰিছো আৰু এনাজৰীয়ে মোক ইয়াতে এই মঞ্চত ইনভাইট কৰাৰ কাৰণে থেংক ইউ। ধন্যবাদ মেম। তো আমি বিষয়টোৰ ওপৰত ষ্টাৰ্ট কৰো। আপুনি অলৰেডি আভাস দিয়ে দিলে আজি আমি কি বিষয়ত আৰু কি কথা পাতিম আপুনি অলৰেডি কৈয়ে দিলে। তো মেম প্ৰথমতে এইটোৱে জানিব বিচাৰিম যে চাইল্ড লেবাৰ প্ৰব্লেমটো একজেক্টলি কোনখিনি বুজায়? What is child labor problem? What is child labor? আমি child labor বুলি ক'লে কি বুঝো? Child labor United Nations according to their convention 18 বছৰ বয়সৰ তলত যিকোনো চাইল্ডক আমি কামত ইনভলভ কৰিলে তাক চাইল্ড লেবাৰ বুলি কয়। এতিয়া চাইল্ড লেবাৰৰ কি ইস্যু হয় বা যিকোনো কাম কৰিলে যে চাইল্ড লেবাৰ হয় সেইটোও নহয়। যিকোনো কাম য'ত এটা চাইল্ডৰ প্ৰগ্ৰেছ পটেনচিয়েলিটি বন্ধ হৈ যায়, কোনো গ্ৰোথ নাই, কোনো ফিউচাৰ নাই, কোনো নতুন একো শিকিব পৰা নাই, সেনেকুৱা ধৰণৰ এংগেজমেণ্টত প্লাছ যিটোৱে যিকোনো কাম য'ত চাইল্ডৰ ফিজিকেল, মেণ্টেল বা ইমোচনেল গ্ৰোথ নহয়
হেতুক চাইল্ড লেবার বুলি কয়। Indiat, child labor is any child engaged in any kind of work, hazardous, non-hazardous. আমি অলপ পিছত ডিসকাস কৰিম কি hazardous, non-hazardous কি হয়। কিন্তু any child engaged in hazardous or non-hazardous occupation before the age of 14 is considered to be child labor. And child labor is not just a problem or issue, but is illegal. It is punishable. Okay. Ma'am, actually, my second question to you, child labor is legal or illegal? So, apni already mentioned korile, child labor is illegal. So, what is the age for child labor in India or other countries? India, UN 1973 declare korisile je the age group that will be considered to be limit for a child is 18 years. Accordingly, India UN convention ratify korise and 1986 on India child labor care and protection act ulaisile. Tare definition mote India any child up to the age of until the age of 14 years engaged in work is considered to be child labor. Jodio worldwide the age is 18. Child labor very specifically identifies 14 as the age group. Beleg beleg country etu beleg beleg definition aru beleg beleg country based on hazardous and non-hazardous occupation child laborer age to change hoy. So kisuman country 10 to 14 years are allowed to do non-hazardous work. Je neighborhoodot lemonade bikri kora, charity kam kora, fundraising kora, it is also considered as children engaged in activities, but it is not considered as child labor because it is non-hazardous. Okay, ma'am. Ma'am, so does India have the most child labor? India doesn't have the most child labor in the world, but it is doing pretty bad in terms of ranking. India's child labor kenekwa condition janar agote ami olop worldwide or data khini sai lo. Okay. According to UN and ILO, ajir dinot 160 million child labor ase. Last 20 years dhori child labor opor kam okoman stagnant hoy goisile because the understanding was ki jibilak issues asile child in hazardous conditions heblak okoman komi ahisile. So the understanding was ki child labor is not a burning issue. So ki hol last 20 years of okoman stagnant hoy gol kam ki. Kintu recently, especially with COVID and pandemic and global crisis, child labor has increased by 8.4 million. Aru tare mazot 80 lakhs is in India. And you will be surprised to know tare mazot 2.4 lakhs is in Assam. Ki kole ma'am? 2.4 lakhs child labor children who are engaged in work is in Assam. Oh God. So if you see the ranking, obviously we are not the most child labor. The most child labor exists in sub-Saharan African countries where the percentage is around 26% of the population of the child population is engaged in child labor. Amar ajir dinot 8 to 9% of child population is engaged in child labor. But the situation overall is very bad in India. Okay. It's saddening.
মেম এক্স্যাক্টলি বৰ্তমান এটোৱে কন্ডিশন আছে নেকি মানে গোটেই ওয়ার্ল্ডত যদি আমি চাইল্ড লেবাৰ কন্ডিশনটো চাব যাওঁ So গোটেই ওয়ার্ল্ডত যদি চাব যাও there is an increase মই এইমাত্ৰ just কৈছো খুব rapidly child labor increase হৈ আছে বেলেগ ধৰণৰ কাম আগতে যেনেকে ফ্যাক্টৰীজ বা hazardous industries child labor use হোৱাৰ কাৰণে child engagement হোৱাৰ কাৰণে issues বিলাক discuss হৈছিলে ফ্যাক্টৰীজ specifically children of factories পৰা ওলাবৰ কাৰণে specific measures লোৱা গৈছিলে আজিকালি দিনত child labor is increasing in different kind of industries. When I say different kind of industries, there is increase in child pornography, there is increase in children in small scale industries. One of the biggest critique of using Apple products is in their supply chain, they use a product which is made by children. So that is a biggest critique, and that is a biggest that's a very saddening picture that maybe ami child labor on the face dekha na pao kintu it is hidden, so it is across the world. Aru moi mane kali jetia tumalokor logot discussion choli asile je eneka session hobo kali moi ulai goisilu keneke ami dekha pao na aru দেখিও আমি আনসিন কৰি দিও ট্ৰাফিক সিগনেলত মোৰ ওচৰলে এজনী ছোৱালী আহিলে হাৰ্ডলি 6-7 ইয়াৰ্স হ'ব তাই কি কৰি আছিলে তাই কলম বেচি আছিলে according আমাৰ মাথাত খেল নখলাই যে হেতু চাইল্ড লেবাৰ হয় কিন্তু that is part of child labor and there is such a big community of children jibilak children mobile hoy gypsy community pra ahe ba migrant families or pra ahe jibilak ke completely school jabo noare but teloke at the end of the day family karone earn koribo lage, so at young age like 6 to 8 years they start selling these pens. If you go to tourist place, you will find kids who are making hair of the tourists, you know, small things. ami consciously bujhi na pao that this is actually child labor happening, kintu this is part, and there is a global increase in the number of children engaged in different types of occupation. Ma'am, government ইয়াৰ ক্ষেত্ৰত কেনেধৰণৰ পদক্ষেপ লৈছে এতিয়ালৈকে? Actually, government of India aru government of Assam along with government of India, we have a very strong policy. 1973 ratification hoar pisot 1973 ratification hoar pisot Child Protection Act plus Child Labor Act খন যিখন 1986 ত আহিছিলে এখন খুব ধুনিয়াকে ডিটেইল কৰা আছে, কিন্তু তেতিয়া 1986 ত যিখিনি এক্টে আমাক কয় যে hazardous বা স্পেসিফিক কিছুমান অকুপেশনছত আমি চিলড্ৰেনক ইনভলভ কৰিব নোৱাৰো, হেতু হৈছিলে 2016 ত তাৰে এমেন্ডমেন্ট কৰি আৰু নতুন অকুপেশন যাতে হুমুৱা গৈছিলে যে এইবিলাক অকুপেশনছত আমি চিলড্ৰেনক ইনভলভ কৰিব নোৱাৰো। So government periodically measures loise ei issue to address koribole aru kotha etu is je child labor address koribole just government action hole na hobo, it is overall systemic input, systemic involvement hoy. So tumi jodi swa act or faledi legally child and adolescent labor prohibition and regulation act ase 1986 or tar pisot tumar sustainable development goal jitu internationally ase hetu government of India ratify korise, so sustainable development or ratify kori India
is consciously working on measures that indicate decent work, decent economic growth. By 2025, India has pledged to eradicate forced child labor. Similarly, ratification to Sustainable Development Goal of 16, India aims to reduce and end all abuse, forced exploitation, torture, and any kind of children engagement in occupation. এইবিলাক policy level engagement হয় তাৰে লগত Government of India বহুতো projects বা program চলাই আছে তাৰে মাজত সবতকে ডাঙৰ programটো হল গৈ Project Pencil আগতে হেতু program আগতে বুলি নহয় আগতে Project Pencil আমি জানিছিলো National Child Labor Program It's a National Child Labor Program to revamp কৰি পেলাই 2016 Project Pencil হিচাবে announce কৰিছে আৰু Project Pencilৰ সেই projectত কি হয় বেলেগ বেলেগ stateৰ specific district যেনেকে আমাৰ aspirational districts আছে ঠিক হেনেকে NCLP districts identify কৰা গৈছে য'ত child labor সবতকে বেছি অসমত যেনেকে Project Pencilৰ আন্ডাৰত 5খন ডিস্ট্ৰিক্ট আহে লখিমপুৰ নগাঁও কামৰূপ মেট্ৰো নলবাৰী বঙাইগাঁও এই 5খন ডিস্ট্ৰিক্টত ডিস্ট্ৰিক্ট অফিচ NGO পাৰ্টনাৰ আৰু সেন্ট্ৰেল গভৰ্নমেন্টৰ কোলাবৰেচনত Project Pencil আজিৰ দিনত ৰেস্কিউ এণ্ড ৰিহেবিলিটেশন ৰিপেট্ৰিয়েশন যাক কোৱা হয় চলি আছে যদিও progress হিসাবে কাম হিসাবে আমি ইমান aggressive নহয় ইয়াতকে বহুতো বেছি আমাক aggressively rescue কৰিব লাগে কিন্তু আমাৰ কাম একদম নোহোৱা নহয় গভৰ্নমেন্টে যথেষ্ট measures লৈ আছে যে child laborক eradicate কৰিব কাৰণে কিন্তু আমি খালি eradication কৰিলে নহব গভৰ্নমেন্টে আৰু community members মিলি পেলাই আমি এটো prevent কৰিব লাগিব অকল খালি এড্ৰেছ কৰিলে নহব যে চাইল্ড এটা অকুপেশনত যোৱাৰ পিছত চাইল্ডক ৰেস্কিউ কৰিলে নহব আমি হেতু বস্তু যেতে আগতিয়াকৈ নহয় হেতুৰ কাৰণে এটা সিস্টেমিক চেঞ্জ আনিব লাগে Ma'am, apuni koise already je government act loise ba step loise amar eto rokhabole but ebon totally fulfill hoise jano etiale kintu ami still to apni koise alogote increase hoy ase boli to eto thik mane khap na khale এইবিলাক projects ongoing projects হয় আৰু এইবিলাক measures সব সময়তে কৰি থাকিব লাগে মই কৈছো মই এই জাস্ট অলপ আগতে কৈছো যে 20 বছৰ ধৰি পেলাই ধৰিলা at least last 5 to 6 years আমাৰ child labor কামখিনি যিমান aggressively হ'ব লাগে এটো অকমান stagnant হৈ গৈছিল অকমান stagnant হৈ গৈছিল মানে আমি child labor খালি এটা particular projector দি পেলাই address কৰিব নোৱাৰো it has to be a systemic approach education department has to get involved corporates have to get involved employers june child labor tage historically engage korise they have to get involved specifically child care and protection units have to get involved juvenile justice care and child care have to get involved so at a systemic approach etia last 2-3 বছৰৰ পৰা দেখিবা খুব integrated approach হৈ আছে কাম কিন্তু we are a long way to go ma'am বৰ্তমান ভাৰতত খুব বেছিকে হৈ আছে বস্তুটো মানে child labor বৰ্তমান স্কেল হিচাপে সোৱা যদি তুমি যদি স্কেল হিচাপে সোৱা আৰু rank হিচাপে সোৱা আজিৰ দিনত Uttar Pradesh number 1 ranking with most children engaged in child labor and Assam being the 13th in rank
Oh, Nikumani, ma'am, child labor. Oh, continue. no, Nikumani, I am Sister Prema. Can I interact? Ha, ma'am. Can I interact with Tamuli? Can I interact with the Tamuli? Yeah, ma'am, we are taking questions a little later. Or if you have a question, you can drop us a message on the chat group. Okay, okay. Yeah, continue. Yeah. I think she have a question. Ha, Nikumani. মেম মই এটা কথা জানিব বিচাৰিছো যে সৰ্বশিক্ষাটো বৰ্তমান কৰি দিয়া হৈছে এইটো 2000 একজেক্টলি মই এইটো পাহৰিলো মে বি 10 या 9 তেতিয়াৰ পৰাতো সৰ্বশিক্ষাটো মানে চলি আহিছে তো ক্লাছ 8 লৈ মানে যিখিনি ষ্টুডেন্ট হয় সেইখিনিক ফ্ৰীকে পঢ়োৱা হয় বুকস এণ্ড এভৰিথিং এডমিশ্যন সকলোবোৰ ফ্ৰীয়ে হয় তো তেতিয়াহ'লে এইটো ক্ষেত্ৰত শিক্ষাত এইটো প্ৰভাৱ পেলাই নেকি বাৰু মানে চাইল্ড লেবাৰ যাতে নহয় যাতে পেৰেণ্টছে যাতে ষ্টুডেন্টছ খিনিক স্কুললৈ পঠিয়াই যাতে মানি প্ৰব্লেমটোৰ কাৰণে যাতে তাহাঁতে যাতে ষ্টুডেন্টছ খিনিক কামত নলগায় সেইটোত মানে শিক্ষাত প্ৰভাৱ পেলাই জানো ৱৰ্ল্ড ৱাইড এইটো এটা খুব discussed issue ki education aro child labor especially child care and protection khub interlinked hoy so সৰ্বশিক্ষা আগতে all inclusive schools or agote right to education ahar agote NCLP schools or specific schools asile jot child labor ok ani pelai tate child labor ot engage hua bachcha bilakok ani pelai তাতে ব্ৰিজ কোর্স টাইপ পঢ়াই পেলাই তাৰে পৰা তেওঁলোকক মেইন ষ্ট্ৰীম স্কুল মানে আমাৰ জিলা পৰিষদ স্কুলত সোমোৱা গৈছিলে আজিৰ দিনতো NCLP schools আছে কিন্তু ইমান ফাংশনাল নহয় কাৰণ according to right to education all children up to 14 years have to go to government schools যেটো তুমি কৈছা আৰু এই world wide program যিটো আমাৰ ইণ্ডিয়াটো আছে সৰ্বশিক্ষা অভিযান free and compulsory education is a must for reducing or eradicating child labor যিকোনো মানে তাৰে ওপৰত গভৰ্নমেন্টে সেই কাৰণে পেৰেন্টস বিলাক যোনে তেওঁলোকৰ বাচ্চা বিলাকক মেইন ষ্ট্ৰীম স্কুল বা জিলা পৰিষদ স্কুলত পঠাই আছে তাৰে ওপৰত আমি সৰ্বশিক্ষা অভিযানে ইনসেন্টিভ বেসড প্ৰগ্ৰাম চলাই যে লৰা ছোৱালী বিলাকক পঢ়াৰ কাৰণে আমি ফ্ৰী বুকস বা ফ্ৰী খোৱা বা এই যে মিড ডে মিল প্ৰগ্ৰামটো এটো এটা way to ensure ki eta bachcha স্কুললৈ আহি আছে instead of the kid going to the streets and asking for money or earning money it is a way ki at least লৰা ছোৱালী স্কুলত আহিলে আমি খোৱাটো ফ্ৰী কৰি দিম বহুতো লৰা ছোৱালী মই জানো মিড ডে মিল খাই উঠি টিফিনত পেক কৰি লৈ যায় ঘৰত খাব কাৰণে কিছুমানে তো মাক দেউতাকৰ লগতো শেয়াৰ কৰে so আমাৰ মই আগতেও কৈছো মই এতিয়াও কৈ আছো ইণ্ডিয়াৰ পলিচি প্ৰগ্ৰাম ইমান ডিফেক্টেড নহয় আমাৰ পলিচি প্ৰগ্ৰাম হিচাপে বহুত আমাৰ ষ্ট্ৰেংথ আছে কিন্তু what is the flip side is সাগে আমাৰ on ground implementation ইমান aggressively নহয় যিমান হ'ব লাগে Ma'am, I want to know, actually, যদি কোনোবা ষ্টুডেণ্টে he or she স্কুললৈ যায় but স্কুলৰ পিছত after school যদি তেওঁ কাম কৰিবলৈ যায় লাইক হোটেল হওক বা ট্ৰাফিক তাতে হওক কোনতে হওক আপুনি যেনেকে ক'লে অলপ আগতে কলম বিক্ৰী কৰিছে বুলি মানে তেনেকুৱা ধৰণৰ যিকোনো কাম সেইটো চাইল্ড লেবাৰৰ আণ্ডাৰত আহিবনে হয়
Definitely সেইটো child labor. আচ্ছা So So- আমাৰ child labor act এটা ডাঙৰ loop আছে। হয়। As a child, মই যদি মোৰ family businessত after school গৈ পেলাই help কৰি আছো, I don't qualify as a child labor. এইটো এটা ডাঙৰ loop হ'ল। কিন্তু মই যদি ৰেষ্টুৰেণ্টত কাম কৰি আছো even after school, মোক যদি তাতে as a child মই যদি তাতে গৈ পেলাই কাম কৰি আছো, ৰেষ্টুৰেণ্টত মোক এমপ্লয়ী হিচাপে ৰাখি আছে, মোক ফৰ্সড কাম কৰাই আছে, তেতিয়াহলে মই চাইল্ড। যোন তোমাৰ সেইকাৰণে কমিউনিটি মেম্বাৰ্স যোনে চিলড্ৰেনক দেখা পাই আছে, যোনে চাইল্ডৰ ইন্টাৰেক্ট কৰি আছে, বা আমি এনে ৰাস্তা দি গৈ থাকিলো বা ৰেষ্টুৰেণ্টত গলো, we need to be vigilant. আমি জানিব লাগে, আমি সতৰ্ক থাকিব লাগে। আজি যে এতিয়া যে মই কলো যে গভৰ্নমেন্টে প্ৰজেক্ট পেন্সিল চলাই আছে, গভৰ্নমেন্টে প্ৰজেক্ট পেন্সিলৰ আন্ডাৰত চেন্ট্ৰেল portal as well as state level portal as well as district level portal খুলি থৈছে, য'ত আমি কমপ্লেইন ৰেজ কৰিব পাৰো, চাইল্ড এটা ৰিপৰ্ট কৰিব পাৰো, টোল ফ্ৰী নম্বৰত কল কৰিব পাৰো, প্লাছ যিবিলাক লেবাৰ ইনস্পেক্টৰছ আছে, লেবাৰ অফিচাৰ্ছ আছে, প্লাছ লেবাৰ কমিশনাৰ, চবৰে লিষ্ট দি পেলাই তেওঁলোকৰ মোবাইল নম্বৰৰ লগত ইমেইল আইডি দি পেলাই লিষ্ট কৰা আছে এইবিলাক পোৰ্টেলত। কিন্তু আমি কিমানে এইটো বস্তু এভেইল কৰো বা এইটো বস্তু জনাও, ডাউটফুল। মেম গভৰ্নমেন্টে এইটো ক্ষেত্ৰত অলপমান ষ্টেপ কেইটা অলপ মানে কঠিন ভাৱে ষ্টেপ লব পাৰে নেকি, মানে যাতে চাইল্ড লেবাৰ ৰাখিলে অলপ কাৰাকে যদি কিবা এটা ষ্টেপ লৈলে যাতে বস্তুটো মানে কমি যায়, আমাৰ এইটো ইনক্ৰিজ হৈছে যাতে ডিক্ৰিজ হয় অলপমান, তেনেকা কিবা পদক্ষেপ লব পাৰে নেকি বাৰু? মই তোমাক হিষ্টৰিকেলি এটা কথা কওঁ হা, যিটো আমি আগতে দেখিছো, আগতে কনষ্ট্ৰাকচন সাইট, কনষ্ট্ৰাকচন ফেক্টৰী, যিকোনো মেনুফেকচাৰিং ফেক্টৰীজত আগতে ল'ৰা ছোৱালী মানে চাইল্ড ইনভলভ কৰা গৈছিলে, কাৰণ তেওঁলোকৰ কামবোৰ খুব মাইনুট হয়, ডিটেইলড হয়, বাৰিক হয়, সো এনেকে ইউজ কৰা গৈছিলে। আফটাৰ 1986 চাইল্ড প্ৰটেকচন, য'ত আমাৰ চাইল্ড লেবাৰ, যিবিলাক আমাৰ লেবাৰ অফিচাৰ বা লেবাৰ ইনস্পেক্টৰ হিষ্ট্ৰী আছে, য'ত তেওঁলোকে ফেক্টৰীজ বন্ধ কৰি দিছে। আজিৰ দিনত যিকোনো মেনুফেকচাৰিং বা যিকোনো ফেক্টৰীজত যদি তুমি যোৱা, তাতে ডিক্লেৰেশ্যন কৰে যে নো চাইল্ড লেবাৰ ইনভলভ। ঠিক আছে, আজিৰ দিনত যদি ৰেষ্টুৰেণ্টত যোৱা, 2016 restaurant, working in restaurant was added to the list of occupations. So restaurants to declare করে, and by law আমি যদি as a civilian report কৰো ইন্সপেক্টৰক, লেবাৰ ইন্সপেক্টৰক, লেবাৰ ইন্সপেক্টৰে ৰেড কৰিব পাৰে, ৰেড কৰি পেলাই যদি তাতে চাইল্ড লেবাৰ ইনভলভ থাকা বুলি দেখা পায়, civil case to criminal case ho pare against that employer june child labor engage korise. So measures bilak bahut strict measures ase, aru historically dekha goise je child labor from particular industries nuhua hoy goise karon bahut strict measures. মই নাজানো তোমালোক কিমান হিষ্ট্ৰী মনত আছে না নাই, চাইল্ড লেবাৰ ডমেষ্টিক ওয়াৰ্কাৰ হিচাপেও বহুত চিলড্ৰেনক আনা গৈছে। বিকজ অফ সিস্টেমিক এফৰ্টছ ইন দ্য লাষ্ট 10 years, that has reduced. Child labor as domestic workers have reduced. কারণ child protection officers, juvenile justice officers literally গৈ পেলাই families ত raid কৰিছিলে। more specifically incidents মনত আছে য'ত গুৱাহাটীৰ নিচিনা চিটিত আমি raid কৰি আছি। This is back in 2009-10. So এনেকুৱা stringent measures আছে।
Okay. Ma'am, আৰু এটা কথা জানিব মানে জাষ্ট আপোনাৰ পইণ্ট অফ ভিউটো জানিব বিচাৰিম এইটো ক্ষেত্ৰত আমাৰ লিগেল এজটো চাইল্ড লেবাৰ এইটো 14 হয় সেইটো আপোনাৰ মতে কি হয় মানে আপোনাৰ পইণ্ট অফ ভিউত এইটো লিগেল হয়নে বাৰু 14 years টো So, the age 14 decide kora goise developmental age consider kori ajibra 1986 ত hetu age decide hoisile বহুতো ডিসকাশন হয় যে এই এজ 14 টো আজিকালি 10 কৰি দিব লাগে বা কিছুমান ধৰণৰ অকুপেশনত এজ 14 টো 18 কৰি দিব লাগে আজিৰ দিনতো there is a conflict ki international age limit is 18 whereas India's age limit is 14 so আমি যদি in details চাব যাও আৰু এটো মোৰ একদম absolutely personal opinion occupation wise age limit থাকিব লাগে কাৰণ মই যদি আজি 12 বছৰ মোৰ বহুতো cousins friends বাহিৰত থাকে and kids if they are 12 13 years old আৰু community engagement কৰিব খুজে তেওঁলোকে community event organize কৰি আছে বা lemonade sell কৰি আছে then it should not be ki legally they are not allowed so it is absolutely my personal view আকৌ মোৰ এনেকুৱাও লাগে যে কিছুমান ইন্ডাষ্ট্ৰিজ 14 is too young for example manufacturing হৈ গল বা factories হৈ গল বা jury work হৈ গল বা food তুমি যদি চাব যোৱা polishing boot polishing বহুতো 14 to 18 years ৰ ভিতৰত লৰা specifically কৰে so মোৰ মতে হেতুৰ কাৰণে 14 is too young so accordingly occupation চাই পেলাই age bar to decide কৰাটো better মোৰ মতে হেনেকা লাগে কিন্তু again it's legally we have identified 14 and professionally মই বহুত compliance is must for me so legally মোক জুনে legal মোৰ কাৰণে act খন bible হয় act খন গীতা হয় so he karne moi 14 hisabe ajir dinot 14 hisabe kaam koru আচ্ছা ম্যাম আৰু এটা কথা আজি আমি এটো ক্ষেত্ৰতে হয়তো লৰা ছোৱালী সমানে একেলগে কাম কৰা দেখা যায় চাইল্ড লেবাৰ লৰাকে হোটেলত কাম কৰা দেখা যায় ছোৱালী বিলাকে বাহিৰতো বা ছোৱালী বিলাকো হোটেলত কাম কৰা দেখা যায় এইটো ক্ষেত্ৰতে হয়তো সমানভাৱে লৰা ছোৱালী দুটাকে একেলগে চোৱা যেন লাগে যদি মানে কোনোবা ছোৱালী যদি ঘৰত থাকি পেলাই স্কুললৈ নগৈ ঘৰৰ কাম বিলাক কৰি থাকে হেতুটো আমাৰ চাইল্ড লেবাৰৰ আন্ডাৰতে আহিব মেবি wow এটা বহুত tricky question প্ৰথম কথা চাইল্ড লেবাৰত লৰা ছোৱালী সেম নহয় sadly ইয়াতেও ফিমেল চাইল্ড লেবাৰ বহুত বেছি female child labor is hidden because female child is very high in child pornography ma'am মই ইমান দেৰিলে মই এটো ভাবি আছিলো যে এইটো ক্ষেত্ৰত এক্স্যাক্টলি সাগে মেবি লৰা ছোৱালী কেটা সমান আছে কাৰণ মই যিমান দেখো ন তো সৰু সৰু লৰা বিলাকে হোটেলত কাম কৰি থাকে ন আপোনাৰ statistically তুমি বহুত লৰা সমুখত দেখা পাবা ঠিক আছে ৰেষ্টুৰেণ্টত দেখা পাবা ৰাস্তাত দেখা পাবা জুতা পলিশ কৰি থকা দেখা পাবা ৰেক পিকিং অৰ কাম কৰা দেখা পাবা statistically কিন্তু মানে visually কিন্তু statistically females child labor is double of male child labor karan female child labor there is a huge chunk that goes to child pornography prostitution sex work I don't like to use the word prostitution but sex work and child sex work is mostly not mostly is always forced torturous extremely vulnerable so he karone ami etu bostu dekha na pao kintu it's too high
That is first. Second, legally, eta bacha jodi schoolot nogoi, especially female child, jodi schoolot nogoi pele under 14 years, schoolot nogoi pele ghorot কাম কৰি আছে, তেতিয়ালে it's not child labor, but it is definitely a case of dropout. So according to right to education, it is illegal, but it will not fall under Child Labor Care and Protection Act. Okay. Ma'am, etu khetrot maybe parents kinik basically শিক্ষাটোৰ প্ৰয়োজন নাই জানো, তেওঁলোকে নিজৰ ল'ৰা ছোৱালীবিলাকক কামত পঠিয়ায় ইমান সৰুতে। Parents definitely, parents etu khetrot core হয়। মই নাজানো মই ইয়াতে আৰু এটা কনসেপ্ট ডিসকাস কৰিব খোজো, how parents are involved না। chicken neck যে আছে north which connects northeast with mainland India, chicken neck is very famous for its human trafficking, especially child trafficking. So bohutu bachak tare pora historically child trafficking at loi jai, whether to work in restaurants and different kinds of factories or to work in child sex work. Historically, recently, last 5 to 10 years or para child friendly panchayats, child friendly village level groups create kora hoise, jot parents involved thake, jete parents eo children of sell nokore, karon eta samoy eta samoy study e koisile je most of the child labor aji tumi jodi dekha pua are promoted by the parents themselves. So recent mane last 5-6 years aru tumi jodi jana Mr. Kailash Sathis, amar Nobel laureate from India, their kaam hol goi, their organization e child friendly village create korar karone kaam kore, teoloke aru bibhinno organization e children panchayat loi play kaam kore, jot children e ebilak issues nijor mak detakor logot aru community logot kotha pate, karon government e jimane ji nokok to finally eta child or custody, eta child or consent parents or pray ahe. So parents involvement is must and parent awareness is like the success. খালি awareness থাকিলেও নহব, কিন্তু actionও লব লাগিব। So বহুতো parentক আমি কোৱা যায় যে আমি বুজি পাও যে কষ্ট হয়, কিন্তু অলপ long term ৰ পৰা ভাবি চাওক, যত লৰা ছোৱালী এই মুহূৰ্তত চাকৰি কৰি পেলাই বা কাম কৰি পেলাই অলপ কিবা পইচা আনাতকে 14 বছৰ পঢ়ি শুনি সেই লৰা ছোৱালীৰ কিমান ফিউচাৰ প্ৰস্পেক্ট থাকিব। So এইটো one day engagement নহয় নিকুমনি, এটো এটা সিস্টেমিক লং টার্ম এংগেজমেন্ট হয় পেৰেন্টছৰ লগত, কমিউনিটিৰ লগত বা নেবাৰছৰ লগত, ৰিলেটিভছৰ লগত, গুটি ইটস আ সোসাইটি has to be aware. Ma'am, I think কোনোবা কিবা সুধিব খুজিছিলে। Anyone want to say something or ask something, to please can. Mute হৈ থাকিলে নেকি বাৰু? Actually নিকুমনি পদ্মা নে পদ্মজা আছিলে, তেখেত ড্ৰপ হৈ গৈছে। ও আচ্ছা, I think তেওঁ কিবা সুধিব খুজিছিল। Right. Ma'am, আপুনি সোসাইটিৰ কথাই ক'লে, মই লাষ্টে হেতুৱে জানিব বিচাৰিম, সোসাইটিৰ এই ক্ষেত্ৰত কেনে ধৰণৰ মানে ৰেসপন্সিবিলিটি কেনে ধৰণৰ হ'ব লাগে? সতৰ্ক, সমাজৰ হ'ব পাৰে একদম সতৰ্ক, চাইল্ড দেখিলে ৰিপৰ্ট কৰাটো। বহুতো পোৰ্টেল আছে আজিকালি, গভৰ্নমেন্ট নন গভৰ্নমেন্ট
য'ত ৰিপৰ্ট হ'ব পাৰে Hmm. বহুতো ইণ্ডিভিজুৱেলছ একচুৱেলি এটা সময়ত মোৰো আছিলে যে অ' মাই গড আমি এইবিলাক কামত সোমাব নালাগে, ৰিপৰ্ট কৰিম, ঝামেলাত পৰিম, সেই এটিটিউডটো সলনি কৰি পেলাই অকমান সতৰ্ক হৈ সেই একচনটো ল'ব লাগে। সোসাইটি হিচাপে এই বিষয়টোৰ বিষয়ে সৰু সৰু চাৰ্কলছত ক'ব লাগে, কথা পাতিব লাগে, ইজনে ইজনক ইনফৰমেশ্যন শ্বেয়াৰ কৰা, ইনফৰমেশ্যন গ্ৰহণ কৰা, তাৰে পিছত একচন লোৱা ইজ পাৰ্ট অফ দ্য প্ৰচেছ। চ' মই সেনেকে দেখো যে হাত দাঙি দিয়াতকে অকমান এক্টিভ হৈ পেলাই যদি ইনভলভ হয় তেতিয়াহ'লে ইটছ লাইক আ কালেক্টিভ এফৰ্ট। সেইকাৰণে মই এনেকুৱা ছেশ্যনছত একচুৱেলি একদম বিৰাট ভাল পাওঁ যেতিয়া বহুত অডিয়েন্স থাকে বা কথা পাতা, কাৰণ সেই লেভেল অফ ইণ্টাৰেকশ্যন হয় আৰু তাৰপিছত আমি চবে বাহিৰত গৈ পেলাই সেইটো বিষয়ে কথা পাতো, ৰাইট? চ' সেই জিলটো থাকিব লাগে, সেই পাম্পটো থাকিব লাগে। এইবিলাক ধৰণৰ কাম কেতিয়াও নৰখে, কাৰণ এইবিলাক ইছ্যুজ বহুত বাৰ্নিং হয় আৰু বহুত এফৰ্ট লাগে। ইটছ নট আ ওৱান ডে থিং, ইটছ নট জাষ্ট আ গভৰ্ণমেণ্ট থিং, মেম ইয়াতে কথা এটা ক'ব বিচাৰিম। আপুনি ক'লে এইটো বস্তু কেতিয়াও নৰখে, মানে একজেক্টলি সেইটোৱে হয়, কাৰণ আজি আমি কথা পাতিছো, কালি আমি কথাটোৰ বিষয়ে পাহৰি যাম, কাৰণ নৰ্মেল মানুহ যিখিনি থাকে তেওঁলোকে মানে যদি তেওঁলোকৰ লগত ঘটা নাই কেছটো তেওঁলোকে ইমান চিৰিয়াছলি নলয়, বা তেওঁলোকে এইটোৰ ওপৰত একো তেওঁলোকে এইটোৰ বিষয়ে একো ৰিলেশ্যনো নাৰাখে, তেনেকে জাষ্ট হৈ আছে যেন হৈ আছে, একো কেছ নাই, সেইটো মোৰ লগত ঘটা নাই। তো তেনেকা ধৰণৰ একচুৱেলি আমাৰ ছচাইটিৰ মাইণ্ডছেটটো তেনেকা হয়, তো মে বি সেইকাৰণেও প্ৰব্লেম হয়, মানে এইবিলাক বাঢ়ি কিন্তু যায়। কি জানা, মই তোমাক আৰু এটা কথা, মানুহ কেনেকে সতৰ্ক হয়, ঠিক আছে? আগতে আমি কনচিয়াছলি নাভাবিছিলো, সৰু ছোৱালী এজনীক আনি ঘৰত কাম কৰাইছে, ঠিক আছে? কিন্তু আজিকালি চাবা কনচিয়াছলি ফেমিলিজে সৰু ছোৱালী ইনভলভ নকৰে। হয় হয়, এইটো ক্ষেত্ৰত হয়, এইটো কনচিয়াছলি ফেক্টৰীজত ইয়াং ল'ৰাক আনি পেলাই কাম নকৰাই। চ' সেই এটা তুমি দেখিবা there is a rise in awareness, there is a rise in consciousness, কিন্তু সেই কনচিয়াছনেছটো এতিয়া অলপ মেটা লেভেলত যাব লাগিব, আৰু অলপ লাগিব, আৰু এইটো থাকিব লাগিব, এইটো জেনেৰেশ্যন এণ্ড জেনেৰেশ্যনত থাকিব লাগিব, এইটো ডিছকাশ্যনছ হ'ব লাগিব, তেতিয়া গৈ পেলাই কাৰণ তাৰে ওপৰতে আকৌ যিটো ফ'ৰ্চ চাইল্ড লেবাৰ হয়, সেইটো ৰখাবৰ কাৰণে আমি এক্টিভলি পাৰ্টিচিপেট কৰিব লাগিব। মিলেনিয়ামৰ কোৱেশ্চন আছিলে। হয়, মই এইটোৱে ক'ব খুজিছো, I do not know how much about consciousness, but it's also that they will get into jail. Yes. Because law is there, right? Yes. Because আজিকালি তুমি সৰু ল'ৰা ছোৱালীক তুমি এমপ্লয় কৰিব নোৱাৰা, হয়নে নহয়? Because মানে maybe consciousness, but also they may be afraid that they may get arrested. True. Right? I agree. I mean, মই নিকুমণিক অলপ আগতে তাকেই কৈ আছিলো যে কনচিয়াছনেছ, stringent measures, civil case to criminal case হৈ যাব, কিমানৰ ফেক্টৰীজ বন্ধ কৰি দিছে। So yes. there are legal actions taken if you engage child labor. So in that way, definitely. Ma'am, Please. Ma'am, এটা কথা জানিব বিচাৰিম। Ma'am, যদি এৱাৰনেছ ক্ৰিয়েটৰ কথা আহে, চাইল্ড লেবাৰটো বন্ধ কৰিবৰ কাৰণে এৱাৰনেছ ক্ৰিয়েটৰ যদি আমি কথাটো ভাবো, তেতিয়াহ'লে আজিকালি তো বহুত ধৰণৰ এনেকা ষ্টেপছ উঠাব পাৰি, লাইক ডকুমেণ্টাৰী, শ্বৰ্ট ফিল্ম, আমি সৰু আজিকালি গাঁৱত ল'ৰা ছোৱালীবিলাকে ড্ৰামা কৰে, সেইবিলাকৰ জৰিয়তে এইবিলাক যদি মেছেজ দিয়া যায়, তো সেইটো ক্ষেত্ৰত এইবিলাক অকমান চাগে মে বি কম হ'ব পাৰে।
এতিয়া মই awareness-ৰ ক্ষেত্ৰত মই তোমাক কম, there is something called child media, child friendly media, য'ত children নিজে বা child documenters, য'ত children নিজে documentaries বনাইছে, আৰু মই আৰু তাৰপিছত documentaries বনাইছে on different issues, not just child labor, ঠিক আছে? তাৰে উপৰি there are children activists যোনে এইবিলাক issues লৈ কথা পাতিব পাৰে। তাৰ উপৰি there are কিছুমান বেলেগ জাগাত এনেকুৱা awareness চলাই য'ত children panchayats হয়, weekly children panchayats হয়, য'ত তেওঁলোকে village level discussion কৰে child labor-ৰ পৰা আৰম্ভ কৰি child education-ৰ পৰা আৰম্ভ কৰি child care-ৰ পৰা আৰম্ভ কৰি parent child discussion-ৰ পৰা আৰম্ভ কৰি, so awareness platform আমি বেলেগ level-ত create কৰিব পাৰো। আৰু মই সদায় এইটো appeal কৰিম as a youth, you know, to the next generation or to the budding generation, is ki এইবিলাক issues যিয়ে professionত আমি নাথাকো কিয়, এইবিলাক issues সদায় discuss কৰি থাকিব লাগে, অলপ সতৰ্ক থাকিব লাগে আৰু জানিব লাগে এইবিলাকৰ বিষয়ে। যেতিয়া আমি আমাৰ neighborhood-ত কথা পাতো, যেতিয়া আমি অলপ সতৰ্ক থাকি পেলাই কেছ এটা ৰিপৰ্ট কৰো, যদি আমি কেছ দেখো, so definitely. Okay. So thank you so much, ma'am. আপোনাৰ ইমান ব্যস্ততাৰ সময়বোৰৰ মাজত আমাক অকমান সময় দিয়াৰ কাৰণে বহুত ধন্যবাদ। আৰু বহুত কথা জানিব পাৰিলো আজি। চাইল্ড লেবাৰ এইটো কেছটো এটা মেজৰ ইস্যু হয় আমাৰ সমাজৰ, যিটো আমি ইগনোৰ কৰো বহুতে হয়তো, আৰু কেতিয়াবা আমি দেখিও নেদেখা ভাওজুৰি আঁতৰি দিও তাৰ পৰা। একচুৱেলি তেনেকুৱা কৰিব নালাগে, যাতে সকলোৱে বস্তুটোৰ প্ৰতি মানে seriously লয় আৰু এটা awareness create হয় মানুহৰ মাজত, যাতে তেওঁলোকে ল'ৰা ছোৱালীখিনিক চাইল্ড লেবাৰ নবনাই পেলাই শিক্ষাৰ প্ৰতি ধাউতি এটা প্ৰদান কৰে, তেওঁলোকক স্কুললৈ যাবলৈ শিকায়, আৰু স্পেচিয়েলি পেৰেণ্টছ খিনিৰ কাৰণে যাতে নিজৰ ল'ৰা ছোৱালীক নপঠিয়ায়, কাৰণ অবভিয়াছলি যদি পেৰেণ্টছে সতৰ্ক হয় তেতিয়াহ'লে ল'ৰা ছোৱালী নাযাব মে বি। তো আপোনাৰ পৰা আমি বহুত কথাই জানিলো, একেখনৰ কথা ধুনীয়াকে আপুনি ব্যাখ্যা কৰিলে, ইমানবোৰ জনাই নাছিলো। তো থেংক ইউ so much for giving us আপোনাৰ টাইমখিনি দিয়াৰ কাৰণে। শেষত আপোনাৰ বিষয়ে অলপমান ক'ব বিচাৰিম। এইখিনিতে আমাৰ এনাজৰী দৰ্শকসকলক জনাব বিচাৰিছো যে এনাজৰী যিসকলে চাই আছে তেওঁলোকৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছো, গুৱাহাটী আড্ডাঘৰ আৰু এনাজৰীৰ উদ্যোগত আমি গঢ়ি তুলিছো আপোন, য'ত আপোন খোলা থাকে আপোনালোকৰ বাবে দিনৰ 4 বজাৰ পৰা সন্ধিয়াৰ 7 বজালৈকে, সোমবাৰে বুধবাৰে বৃহস্পতিবাৰে আৰু শুক্ৰবাৰে, আৰু দিনৰ 11 বজাৰ পৰা 2 বজালৈ খোলা থাকে আপোন। যদি আপোনাৰ ঘৰত আপোনাৰ মা দেউতা আমনি পাইছে, ঘৰত থাকি কি কৰিব ভাবি পোৱা নাই, তেনেহলে সপ্তাহত এদিনকৈ হলেও আপোনাৰ কাষলৈ পঠিয়াওক। আপোনাৰ লগত জড়িত হবলৈ আপুনি মাত্ৰ 300 টকা দিব লাগিব, আৰু আপুনিও সদস্য হওক আপোনাৰ। ধন্যবাদ মেম। Thank you. বহুত ধন্যবাদ আপোনালৈ। থেংক ইউ so much. ঋষি, তুমি যদি লাইভটো শেষ কৰা, মই এটা কোৱেশ্চন সুধিব খুজিছো।